Hello friends, good morning. কি খবৰ আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফষ্টাইল লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি সব ফুৰিবলৈ গৈ আছো। আৰু নো কলে গৈ আছা কৈ দিয়া কলে গৈছা ঢকুৱা খানা কৈ দিয়া ঢকুৱা খানা friends আমাৰ লগত এতিয়া বলক ঢকুৱা খানা লৈ পিকনিক খাই আছে আৰু সেইফালে কাঞ্চনজংঘা আছে, ধুনীয়া পৰিৱেশ। অকণমান আগলৈ যাওঁ ফ্ৰেণ্ডছ, আৰু প্ৰাঞ্জল আৰু বাহঁতি গাড়ীতে বহি আছে। আমি বিন্দু, মই, অকণমানি কিজনী আহিছোঁ। অকণমান আগত যাওঁ বুলি ভাবিছোঁ, তেওঁলোকে বোলে পইচা দলিয়াব বোলে দেই। পইচা দলিয়ালে নদীত মই নেদেখিলোৱে, হ'ব আৰু ৰ'দো দিছে এতিয়া লাহেকৈ। আমি এতিয়া কুলাজানত ৰখিছো দেই, চবে দেখিছানে? যানখন বগা, একদম চাহ খাবলৈ ৰৈছো। ভিন্দ ক'লো ভিন্দ নকবি আকৌ লগত বহিব দিছো, একদম চাহ বইল ডিম পুৰা হৈ আছে, গৰম গৰম চাহ খাম। চাহ কুলাজানৰ অকণমান দৃশ্য আপোনালোকক দেখাই দিছো। এইপিনে গুচি গ'লে চিলাপথাৰ, এইপিনে গুচি গ'লে ধেমাজি। আৰু আগতে আমি যেতিয়া আহোঁ না, মানে ফেৰীত আহোঁ ন, ফেৰীত অহাৰ পিছত লগালগ এইখিনি পাওঁহি, পূৰা বাইকত আহোঁ আৰু মজা লাগে ন। এতিয়াতো দলংখন হৈ গ'ল, তেতিয়া চাহ আহিব, তাৰপিছত চাহ খাম, চাহ আৰু চাহ আহি গ'ল ফেৰীয়া। আমি ইটো পাৰৰ পৰা আহোঁ, চাহ আহি গ'ল, বইল ডিম আহিব এতিয়া খোৱা খোৱা। মোক দিয়া, মই খাই লওঁ লেডিজটা ফাৰ্ষ্ট। চাহ মজা হৈছে, মজা মানে কি আৰু, ভালেই হৈছে। এবাৰ মহাকপাল এক ধৰা কৈ আছে, দেখিছ? অকমান লব নোৱাৰে আমি এতিয়া যাম। ফ্ৰেণ্ড খাই ল'লো, খাই বৈ মজা লাগিলে, গা চা গৰম উঠি গ'ল, চাহৰ একদম জলকীয়া পৰা খুৱাই দিলো। কি হৈছে সেইবোৰ, কি হৈছে? তামোল খাইছো, তামোল একো নহয় দিয়া। ভিনিয়াৰক লগ পাই সেইখন তহঁতৰ কি হ'ল, তোমালোকক কি লাগে, কি লাগে? ডুবদানি পাইছো হি আৰু ফ্ৰেণ্ডছ। আমি পিছত জেগাডোখৰ নাম কি হয়, খলিহামাৰী, কিন্তু ডিব্ৰুগড় খলিহামাৰী নহয় আকৌ দেই, ধেমাজি পাৰ হৈছো। আৰু এইবাৰ ধুনীয়া ধুনীয়া ঘিলামৰা খলিহামাৰী দেই, তাৰপিছতে ঘিলা পিঠাও পাব পাৰে, ঠিক নাই? আমি গৈ আছো, অলপ পিছতে পামগৈ আৰু। বিতুলৰ দোকান পাৰ, বিতুল, বিতুলৰ দোকান পাৰ হৈ আহিছো, কি বুলি ভাবিছো আপোনালোকে, বিতুলৰ দোকান পামগৈ। আমি বেছি দূৰ নাই, দলঙত জাষ্ট উঠিছো, অলপ পিছতে ভৰি দিমগৈ আমাৰ গোহাঁই পৰিবাৰৰ ঘৰত, গম পাইছেনে? বলক আমাৰ লগত গৈ থাকক দেই ফ্ৰেণ্ডছ। আমি এতিয়া তললৈ গৈ আছো দেই, গাঁওখন অকণমান তলত, তাৰমানে অলপমান আণ্ডাৰগ্ৰাউণ্ড হওক, সেইফালে সৰিয়হ খেতি দেখিছেনে, দেখিছেনে? সেইফালে চাওক কি, এইফালেও সৰিয়হ খেতি চব হালধীয়া হৈ আছে, কিন্তু আপোনালোকে ইয়াত ইমান ভালকৈ নেদেখাব, নেদেখিব, মই দেখাম আপোনালোকক, অলপ ধৈ
ধৈর্য ধৰি থাকক দুটামান ব্লগৰ পাছতে আপোনাক দেখাই দিম দে আহি গলো ফ্রেন্ডস গুহাই গাও আৰু প্ৰথম এতিয়া বাহৰ ঘৰ সোমাইছো আৰু লগাল লগ প্ৰাণজলে কি পাই গল চাওক হেপি বার্থডে এ কাৰ হেপি বার্থডে এটা জানি এ পলে মাৰি বহি আছে বাৰা বিন্দ এ সব বহি আছে আছে লগতে আমাক চাহ দিছে চাহ তো গাওৰ চাহ তো বেলেগ মিঠা চাহ খাই লওঁ অকণমান অকণমান নিয়মটোতো কৰিব লাগিব ন কৰি লওঁ দেই তাৰপিছত আকৌ মেইন ঘৰলৈ যাবলৈ আছে আমাৰ জিৰণি ঘৰ আৰম্ভণি মজ্জা লাগিছে ফ্ৰেণ্ডছ আহি পালোঁ বতৰ ধুনীয়া বৰষুণ পৰি আছে ন এইফালে ধোঁৱাই ওলাইছে একদম চব ৰৈ আছে মাও ৰৈ আছে এইফালে এইফালেতো ক'বই নালাগে আৰু সেইফালে এইফালে ভিন্ন ভিতৰলৈ গুচি গ'ল আমি ৰখি আছোঁ ইয়াত একদম সেইফালে আগত যে গাহৰি আছে এই মস্ত আপোনালোক দেখাম সেইখন নদী হয় এতিয়া খালি পানী নাই চাৰ্জ পালে ঢকুৱাখানা যা নহয় ধুনীয়া বতৰ ধেমাজি এফালে মাটি লখিমপুৰ বাপৰে বেলেগ আৰু দেই তাৰপিছতে আমি আহিছোঁ কিহৰ কাৰণে আপোনালোকক পিছত জনাই আছোঁ অলপ পিছতে ঠিক আছে এতিয়া ভাত পানী খাম ভোকো লাগিছে নহয় এই ফ্ৰেণ্ডছ চাওক একদম পুৰা ঘৰুৱা ৰাইচ একদম ৱাইট কি মজা এইবোৰ উলিয়াইছে দেখিছে আৰু এতিয়া আলহী আহিছে ন আলহীৰ কাৰণে ওলাইছে দেই একদম ঘৰুৱা সাজ ওলাইছে প্ৰাঞ্জল একদম একদম ৰাইচ ৱাইন দেখাই দিছো আৰু সকলো আলহী বহি আছে এবাৰ দেখাই দিছো দেই সকলো বহি আছে আৰু এইফালে চাওক মাংস বনিছে আজি বায়ে পুৰা জুইত মাংস বনাই আছে দেখিছে জুইৰ মাংসৰ টেষ্টে বেলেগ দেখিছে তাৰপিছতে এইফালে মাক কলহকেইটা দেখাই দিওঁ দেই নেদেখিব পুৰা আন্ধাৰ মুন্ধাৰ হৈ আছে ইয়াত চাওক পুৰা কলহ ভৰ্তি হৈ আছে কেইটা আছে ছটা কলহ আৰু এইফালে আছে ন ফ্ৰেণ্ডছ চাওক এইফালে পাকঘৰ দেখিছে সকাম আছে আমি ইয়াত সকামৰ কাৰণে আহিছো আৰু ইয়াত পুৰা কলহ ভৰ্তি হৈ আছে ছটা কলহ আৰু এইফালে ইয়াতো বহি আছে দেখিছে ফ্ৰেণ্ডছ কি মজা আৰু এইফালে যিহেতু আমি সকামত আহিছোঁ কৈছোঁ ইয়াত আমাৰ সকাম আছে মানে বাহঁতৰ ঘৰলৈ আমি আহিছোঁ বাৰ মানে য'ত বিয়া হৈছে ঢকুৱাখানালৈ তা বাৰ দেউতাক মানে শহুৰ দেউতা ঢুকাইছে এক বছৰ হ'ব তাৰমানে শুকুৰবাৰে সকাম আছে আমি তালৈ আহিছোঁ তাৰ কাৰণে এইবোৰ চব পাত ৰেডি কৰা হৈছে আৰু কলহ আপোনালোকে দেখিলেই নহয় তো কলহো পূৰা ৰেডি হৈ আছে আৰু মই পিছে অলপ মোৰ কাহ চাহ হৈ আছে অকণমান মই টেষ্ট কৰিব নোৱাৰিম সেইটোৱে কথাটো আৰু ফ্ৰেণ্ডছ তেতিয়াহ'লে আজি ব্লগটো ইয়াতে শেষ কৰি দিওঁ আৰু ভাগৰো লাগিছে ভাল লাগিলে লাইক লগতে ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো আৰু ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ তেতিয়াহ'লে তাতে বাই বাই গুড নাইট এণ্ড শুভৰাত্ৰি নেক্সট ব্লগত লগ পাই আছোঁ বাই বাই